এই রং বসন্ত উৎসব আগবঢ়াইছে ফেয়ার এন্ড লাভলি, সহযোগ করেছে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আর এন এস একাডেমি আর ভরতরাজ। খোপাতে কপ ফুল গুজি লোৱা, হাততে জেতুকা বুলাই লোৱা, আহা সবে মিলি পাতো বিহুৰ মেলা, ৰং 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 বসন্ত উৎসৱ। রং বসন্ত উৎসব 2017 মাজলে পুনৰ স্বাগতম। সহযোগিতা কৰিছে ওয়াইল্ডষ্টোন, মানুহেতো লক্ষ্য কৰিবই, ষ্টাৰ আগৰবাতি, ক্যাপস অটো ক্লিন চিমনি, এডিশন টি, সাই আর এন এস একাডেমি আর এস্ট্রোলজার অসম সন্তান ভরতরাজ। প্রিয় দর্শক সকল, আজি আরম্ভ হব আমার চূড়ান্ত পর্যায়ের হুঁচৰি প্রতিযোগিতা। কিন্তু আপনার জ্ঞাতার্থে জনাই দিও যে এই প্রতিযোগিতাত কেবল দুটা প্রতিযোগী দলহে বাছনি করা হয়েছে। এই প্রতিযোগিতালৈ আগবহার আগতে আমার মাজত যেহেতু সীমা কাকতির দরে এগারী বিহুতী আছে, তেওঁৰ যদি অকণমান নাচ আমি উপভোগ নকৰোঁ, এই ৰং বসন্ত মঞ্চ আধৰুৱা হৈ নাথাকিবনে বাৰু? তেনেহ'লে পলম কৰোঁনো কিয়, নহয়নে? সীমা কাকতি বাইদেউ, এই মঞ্চখন এতিয়া আপোনাৰ। আমাৰ সকলোৰে মৰমৰ বিহু সম্ৰাজ্ঞী সীমা কাকতি। তেনেহ'লে আহক আমি এটা প্ৰতিযোগিতালৈ আগবাঢ়ো, কিন্তু তাৰ পূৰ্বে এইখিনিতে মই ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পাছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ।
কথার পাতনি নেমেলি আহক তেনেহলে আমি এটা প্রতিযোগিতালে আগবাড়ো আর আমার হুঁচৰি প্রতিযোগিতার চূড়ান্ত পর্যায়ের প্রথম প্রতিযোগী দল ডিব্রুগড়ের সেও বিহু দল। গোবিন্দ কৃষ্ণ রাম সমারত দিলে হি ভরি Hey!
রূপর ধোঁয়া কুয়াত খালি কিনো রাজা ঘর দুরুয়া সুরিলি দুরা সুরিলি দিসিপে জরি Thank you.
দদাই দে ওই ভলুকা বাহরে ওই আখি এ বতাহ বরখুনে উন্ডুলাই আনিছে ঐ আমাকো নথব রাখি আজি বহাগৰ বিহু সাগৰ গৰালৰ হস্তি বন্দী হৈছে ইয়াতে গৃহস্থ সন্তুষ্ট হয় গলে বস্ত মেৰা তিনিখলপীয়া ৰাঙলী খৰা যথাবন্ত হাঁচতি মননি আগ কৰি হস্তাংগে কণিপাত কৰিছে ইয়াতে প্ৰভু ভগৱন্তই যেন সকলোখিনি দুখ মৰিখন কৰি গৃহস্থ যেন সকলো ফালৰ পৰা মংগলময় কৰি দিলে ইয়াই আমাৰ ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জয় হৰি বোলা জয় ৰাম বোলা সঁচাকৈ বিচাৰকৰ ভাষাত ক'বলৈ গ'লে একেবাৰে বিহু খোলা পকি উঠিছে প্ৰথমে অভিনন্দন এই চূড়ান্ত পৰ্যায়লৈ বাছনি হোৱাৰ বাবে মই বিচাৰকৰ কাষলৈ যোৱাৰ আগতে এটা কথা সুধিব বিচাৰিছোঁ এই ৰং বসন্ত মঞ্চত আপোনালোক প্ৰথমবাৰ আৰু আপোনালোকে এইটোও গম পাইছে যে হুঁচৰি প্ৰতিযোগিতালৈ কেৱল দুটা দলহে নিৰ্বাচন কৰা হৈছে শ্ৰেষ্ঠ হ'ম বুলি ভাবেনে চেষ্টা কৰিছোঁ আৰু যিমানখিনি পাৰোঁ চেষ্টা কৰিছে সেও হুঁচৰি দলে আমিও ভাবিছোঁ তেওঁলোক চূড়ান্ত হওক কিন্তু বিচাৰকৰ মনৰ কথানো কি আমি জানিম এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ ভতিম ৰং বসন্ত উৎসৱ 2017 মাজুলী বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজুলী তেনেহ'লে আহক আমি আগবাঢ়ো বিচাৰকৰ ওচৰলৈ মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন দাৰ কাষলৈ আপোনাকে পাৰ্য মানে চেষ্টা কৰিছে আৰু আশা ৰাখিছোঁ এই চেষ্টা সফল হওক হ'ব মোৰ বহুত বহুত শুভেচ্ছা আছে সীমাবা সমুদায় সুন্দৰ পৰিৱেশন আপোনালোকৰ যোনটো উদ্যম সদায় এনেকৈ অটুট ৰাখক জীৱনদা প্ৰথম পৰ্যায়ৰ পৰা বিহু চালোঁ চূড়ান্ত পৰ্যায় পালেহি যিটো আশা যিটো উদ্যম লৈ মঞ্চত উপস্থাপন কৰিলে ভাল লাগিল বিহু ভাল হৈছে ধন্যবাদ সেও হুঁচৰি দল আপোনালোকেও যাতে খুব সুন্দৰ এটা ফলাফল লাভ কৰে মোৰ তৰফৰ পৰাও থাকিলে শুভকামনা প্ৰিয় দৰ্শকসকল ইমান সময় আপোনালোকে ৰং বসন্ত মঞ্চত প্ৰত্যক্ষ কৰিলে সেও হুঁচৰি দলৰ যুদ্ধখন তেনেহ'লে পলম নকৰি আমন্ত্ৰণ কৰোঁ হুঁচৰি প্ৰতিযোগিতাৰ চূড়ান্ত পৰ্যায়ৰ অন্তিমটি দলক আৰু আমাৰ হুঁচৰি প্ৰতিযোগিতাৰ চূড়ান্ত পৰ্যায়ৰ অন্তিমটি দল হৈছে দিগবৈৰ দিহিং হুঁচৰি দল ও গৃহস্থৰ কুশলাৰ্থে এ ভাল ভাল গৃহস্থৰ ভাল এ পূবেই ভঁৰাল পশ্চিমে গঁৰাল এ উত্তৰেই চৰু দক্ষিণে গৰু এ গৃহস্থৰ হবাৰুটিৰ কুশলাৰ্থে গোবিন্দ
দদাইটি আপোনাৰ ঘৰত আমাৰ লৰাহতে পদাপন কৰিলে অকণমান বিহু বুলি ধেমালি কৰিবৰ কাৰণে আপুনি বা কি কয়? নিশ্চয় কিয় নকৰিব হয় নেকি লৰাহত ৰৈ নাথাকিবা উঠা অ কচৰ ডালত পিনালি তাতে আক
গধুলৰ মা বিহু জানো লগা নাই বিহু জানো লগা নাই গাই লৰাল উবুখামে ঠাই অ কুলিকে দেখি ৰঙতে ঐ বলিয়া অ কুলিকে দেখি এ বহাগৰে বিহুৰে ডেকা কুলিকে দেখি গছৰ ডালত পিনালি তাতে গধুলৰ মা বিহু জানো লগা নাই বিহু জানো লগা নাই ঘৰেও নাই
সেই যথানমে তথা গৃহস্থই মনীষৰ বুদ্ধিৰে হৰাইতে প্ৰথমতে এটি গুৱাপান দুটিমান অৰিহণা আৰু এডখৰি বস্ত্ৰৰ সহিতে গলত বস্ত্ৰ বান্ধি কাটৰে শৰণাপন্ন হৈ সেৱা ধৰিছে। ইয়াকে দিওঁতে থওঁতে অনেকখিনি অপৰাধ হ'ব পাৰে। সৰ্ব অপৰাধক ভঞ্জন কৰি যি বাংছাৰে সেৱা ধৰিছে সেৱাৰো সম্পূৰ্ণ ফল ভাগী কৰিব। আৰু নতুন বছৰত যদি ত্ৰেয়াহৱৰ গৃহতে যদি কিবা এটি অপায় মংগলো আছিলে, অপায় অমংগলক দূৰ কৰিব, শুভমূলক প্ৰকাশ কৰিব, নীলগ্ধ নীলগতে মাৰ নিয়াব, ৰাহি দুখ কাল দুখ দৈৱ দুখৰ পৰা নিবৰ্তমান কৰোৱাই, এই ধৰণে যেন গুৰু ভকতৰ সেৱা ধৰি থাকিবলৈ ঘৰখনৰ সবাতকৈ নিৰাপদ যেন কৃপা দৃষ্টি কৰিব এই প্ৰাৰ্থনা আৰু গৃহতৰ মনৰ সদবাঞ্চিত ইদ্ধি কৰিয়ে হৰি বোল। সঁচাকৈ খুবেই আকৰ্ষণীয় নহয়নে বাৰু? কিন্তু মই বিচাৰকৰ কাষলৈ যোৱাৰ আগতে দিহিং হুঁচৰি দলৰ পৰা এটা কথাই জানিব বিচাৰিম। কেৱল হুঁচৰি প্ৰতিযোগিতাত এইবাৰ দুটা দল, শ্ৰেষ্ঠ বুলি নিজকেই ইতিমধ্যে বিবেচিত কৰি লৈছেনে? সুনীত গগৈ, আমিতো শ্ৰেষ্ঠ প্ৰদৰ্শন দাঙি ধৰিবলৈ আমি চেষ্টা অব্যাহত ৰাখিছোঁ, বাকী আমাৰ শ্ৰদ্ধাৰ বিশ্বক মণ্ডলীয়ে সিদ্ধান্ত কৰিব বাকীখিনি। নিশ্চয় বাকীখিনি সিদ্ধান্ত কৰিব কেৱল আমাৰ বিচাৰক মণ্ডলীয়ে, কিন্তু বিচাৰকৰ কাষলৈ যোৱাৰ আগতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পাছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছো ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহলে পলম নকৰি আমি আগবাঢ়ো বিচাৰকৰ কাষলৈ। মই প্ৰথমে যাব বিচাৰিছো জীৱন দাৰ কাষলৈ। জীৱন দা, পৰ্যায়ক্ৰমে ভালো আহি আছে, ভালৰো ভাল হ'ব লাগিব। আজি শ্ৰন্ত পৰ্যায় দুৰ্দান্ত যুঁজ দিছে, ভাল হৈছে। সীমা বা, অতি সুন্দৰ, চেষ্টা এনেকে সদায় অব্যাহত ৰাখক, মোৰ বহুত বহুত শুভকামনা। ভৱেন দা, ভাল ভাল অতি ভাল। খুবেই গধুৰ শব্দ, কিন্তু খুবেই ভাল লগা শব্দ, ভাল। দিহিং হুঁচৰি দল, আপোনালোক সকলোলৈকে মোৰ তৰফৰ পৰাও থাকিল অশেষ শুভকামনা। প্ৰিয় দৰ্শকসকল, ইমানতে শেষ হ'ল আমাৰ চূড়ান্ত পৰ্যায়ৰ হুঁচৰি প্ৰতিযোগিতা। কেৱল দুটা দলৰ মাজত হোৱা এই তুমুল ৰণখন আপোনালোকে দেখিলে। কোন হ'ব শ্ৰেষ্ঠ সেয়াও আমি গম পাম কেৱল অপেক্ষা বিচাৰকৰ ফলাফললৈ। তেনেহলে দৰ্শকসকল, এই হুঁচৰি প্ৰতিযোগিতাৰ ফলাফল এতিয়া মোৰ হাতত। শ্ৰেষ্ঠ হ'ব কোন? এই ফলাফল ঘোষণা কৰাৰ আগতে মই দুয়োটা দলৰ প্ৰতিনিধি আমাৰ মঞ্চত উপৱিষ্ট হৈ আছে, তেওঁলোকৰ লগত কিছু কথা পাতিব বিচাৰিম। দিহিং হুঁচৰি দল কি ভাবে, শ্ৰেষ্ঠ হ'ম বুলি ভাবেনে? পাম যেন আশা কৰিছে মাধুৰ্য বৰগোহাঁই। ইতিমধ্যে আমাৰ তিনিওজন শ্ৰেষ্ঠ বিহুৱাৰ ভিতৰত আপুনিও এজন। আপুনি ভাবেনে যে আপোনাৰ সেই শ্ৰেষ্ঠতাৰ লগতে আপোনাৰ চেওঁ হুঁচৰি দলকো আপুনি শ্ৰেষ্ঠ প্ৰতিপন্ন কৰাব পাৰিব? নিশ্চয়কৈ, আমি যথেষ্টখিনি আশাবাদী। আমি যিখিনি কৰিছোঁ তাক লৈ আমি যথেষ্টখিনি আশাবাদী, পিছৰখিনি আমাৰ শ্ৰদ্ধেয় বিচাৰক মণ্ডলীয়ে নিৰ্ধাৰিত কৰিব। নিশ্চয়, চেওঁ হুঁচৰি দল আৰু দিহিং হুঁচৰি দল, আপোনালোকলৈ মোৰ অশেষ শুভকামনা আছে। কিন্তু এই প্ৰতিযোগিতাৰ পুৰস্কাৰসমূহ প্ৰদান কৰিবলৈ মই মঞ্চলৈ আমন্ত্ৰণ কৰিব বিচাৰিছোঁ ৰঙৰ অপাৰেশ্যন হেড জয়ন্ত ডেকা। কিন্তু তাৰ আগতে মই এটা কথা কওঁ। জয়ন্ত দা স্বাগতম। দৰ্শকক মই এটা কথা ক'ব বিচাৰিছোঁ যে কেৱল আপুনি অপাৰেশ্যন হেডেই নহয়, জয়ন্ত ডেকা এজন কাহিনীকাৰ, আৰু ইতিমধ্যে আপোনালোকে জয়ন্ত দাৰ কাহিনীৰ আধাৰতে মেঘৰঞ্জনী উপভোগ কৰিছিল, আৰু বৰ্তমান আপোনালোকে উপভোগ কৰি আছে ৰঙৰ এখন জনপ্ৰিয় ধাৰাবাহিক বৈদেহী। জয়ন্ত দা স্বাগতম জনাইছোঁ এই ৰং বসন্ত মঞ্চলৈ আহি। আপোনাৰ অনুভৱ গুৱাহাৰী ৰং বসন্ত উৎসৱ ৰঙৰ এটা পুৰুগীয়া অনুষ্ঠান। আমি বহুকেইবছৰ একেৰাহে এই অনুষ্ঠানটো অনুষ্ঠিত কৰি আহিছোঁ। আমি বিচাৰোঁ
আমাৰ অসমীয়া জাতিৰ হেঁপাহৰ চেনেহৰ ৰঙালী বিহুটি আমি শুদ্ধ ৰূপত একেবাৰে নিভাঁজকৈ মঞ্চত পৰিৱেশন কৰি এই কৃষ্টিটোক জীয়াই ৰখাৰ বাবে অকণমান আমি চেষ্টা অব্যাহত ৰাখিছোঁ। অসমৰ ইমূৰৰ পৰা সিমূৰলৈ সোমাই থকা বহু প্ৰতিভাক উলিয়াই আনি সেই প্ৰতিভাসমূহক ৰাইজৰ ওচৰত দাঙি ধৰাৰ এক ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ। সেইখিনিতে আমাৰ বহুতো সৰু বৰ ভুল ত্ৰুটি হয়তো ৰৈ যাব পাৰে, তাৰ কাৰণে দৰ্শকসকলে নিজ গুণে আমাক মাৰ্জনা কৰিলে আমি নথৈ আনন্দিত হ'ম। পুনৰ অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। ধন্যবাদ জয়ন্ত দা। তেনেহ'লে আমি পলম নকৰি আমাৰ হুঁচৰি প্ৰতিযোগিতাৰ চূড়ান্ত ফলাফলসমূহ ঘোষণা কৰিব পাৰোঁ নহয়নে? কি কয়, ঘোষণা কৰোঁ? ভয় লাগিছে? লাগিছে। ঘোষণা কৰাৰ আগতে পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তেনেহ'লে দৰ্শকসকল, আহক এতিয়া ফলাফল ঘোষণা কৰাৰ সময়। আৰু আমাৰ ৰং বসন্ত উৎসৱ 2017ৰ শ্ৰেষ্ঠ হুঁচৰি দল আমাৰ ৰং বসন্ত উৎসৱ 2017ৰ শ্ৰেষ্ঠ হুঁচৰি দল দিহিং হুঁচৰি দল। শুভকামনা জ্ঞাপন কৰিলোঁ দিহিং হুঁচৰি দললৈ, লগতে অভিনন্দন চেওঁ হুঁচৰি দললৈকো। দিহিং হুঁচৰি দলৰ দললৈ আগবঢ়োৱা হৈছে এটি জাপি, এখনি ফুলাম গামোচা, এডিশ্যন টি তৰফৰ পৰা এটি চাহপাতৰ টোপোলা, প্ৰত্যেকজন সদস্যই লাভ কৰিছে একোখনকৈ মানপত্ৰ, লগতে দিহিং হুঁচৰি দলে লাভ কৰিছে 70,000 টকাৰ চেক। লগতে মই মাধুৰ্য বৰগোহাঁইক অনুৰোধ কৰিম বঁটাসমূহ গ্ৰহণ কৰিবলৈ। চেওঁ হুঁচৰি দলেও লাভ কৰিছে এটি জাপি, এখনি ফুলাম গামোচা, এডিশ্যন টি তৰফৰ পৰা এটি চাহপাতৰ টোপোলা, একোখনকৈ মানপত্ৰ আৰু লাভ কৰিছে নগদ 50,000 টকাৰ চেক। দুইটি দললৈ মোৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিলোঁ। প্ৰিয় দৰ্শকসকল, চাওঁতে চাওঁতে ইমানতে সামৰণি পৰিল ৰং বসন্ত উৎসৱ 2017। ৰং বসন্ত মঞ্চ, যিখন মঞ্চৰ উদ্দেশ্য কেৱল প্ৰতিযোগিতাই নহয়, এই প্ৰতিযোগিতাৰ মাজেৰে অসমৰ চুকে কোণে লুকাই থকা চহা বিহুৱা, বিহু নাম তথা হেৰাই যাব খোজা ৰাতি বিহুক পুনৰ উদ্ধাৰ কৰাৰ লগতে মঞ্চ বিহুক বিশ্ব দৰবাৰলৈ আগুৱাই লৈ যোৱাৰ। পুনৰ আপোনালোকক মই ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আশা কৰোঁ আপোনালোকৰ বছৰটি যেন শুভ হওক, মংগলময় হওক। শুভৰাত্ৰি। ফেয়াৰ এণ্ড লাভলি ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়াৰ এণ্ড লাভলি, সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবত্তী, কেপছ, ৱাইল্ড ষ্টোন, চাই আৰ এন এছ একাডেমী আৰু ভৰতৰাজ।